এই মুহূর্তত এটা ভাল খবৰ, কিন্তু দুদিনৰ পাছতে ৰাজ্যৰ হহ শিক্ষার্থীয়ে স্কুটি লাভ কৰিব। উচ্চতৰ মাধ্যমিকৰ যিসকল মেধাবী শিক্ষার্থী বা ষ্টাৰ নম্বৰ লাভ কৰা ছাত্ৰ-ছাত্ৰীসকলে স্কুটি লাভ কৰিব। প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীয়ে স্কুটি লাভ কৰিব আৰু লগতে 75% লাভ কৰা ছাত্ৰই স্কুটি লাভ কৰিব। হহ শিক্ষার্থীক স্কুটি প্ৰদানৰ বাবে সাজু হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। এই মুহূৰ্তত গতিকৈ ভাল খবৰ, 30 নৱেম্বৰত আপোনালোকে স্কুটি লাভ কৰিব। দুদিনৰ পাছতে অৰ্থাৎ 30 নৱেম্বৰ তাৰিখে শ মেধাবী শিক্ষার্থীয়ে লাভ কৰিব স্কুটি। উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীয়ে স্কুটি লাভ কৰিব। উচ্চতৰ মাধ্যমিক পৰীক্ষাত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে সেই ছাত্ৰীসকলক প্ৰদান কৰা হ'ব স্কুটি। 75% নম্বৰ লাভ কৰা ছাত্ৰয়েও স্কুটি লাভ কৰিব। এইবাৰ ছাত্ৰকো যিহেতু প্ৰদান কৰা হ'ব স্কুটি, 75% যিসকল ছাত্ৰই লাভ কৰিছে উচ্চতৰ মাধ্যমিকত, সেই ছাত্ৰসকলক স্কুটি প্ৰদান কৰিব হিমন্ত চৰকাৰে। আৰু 30 নৱেম্বৰত বিতৰণ কৰা হ'ব স্কুটিসমূহ। শ মেধাবী ছাত্ৰ ছাত্ৰীক স্কুটি বিতৰণৰ বাবে সাজু হৈ পৰিছে চৰকাৰ। 30 নৱেম্বৰত স্কুটিসমূহ বিতৰণ কৰা হ'ব। প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত বৃহৎ কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে আৰু সেই কাৰ্যসূচীত শ মেধাৱী শিক্ষাৰ্থীসকলক স্কুটি প্ৰদান কৰা হ'ব। কামৰূপ আৰু কামৰূপ মহানগৰ জিলাৰ মেধাৱী ছাত্ৰ ছাত্ৰীয়ে স্কুটি লাভ কৰিব 30 নৱেম্বৰ তাৰিখে। জিলাই জিলাই পৃথক পৃথক তাৰিখত স্কুটিসমূহ প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিক্ষাৰ্থীসকলক স্কুটি বিতৰণ কৰিব, অৰ্থাৎ উক্ত সভাত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই মুহূৰ্তে গতিকৈ ভাল খবৰ, কামৰূপ গ্ৰাম্য আৰু কামৰূপ মহানগৰ জিলাৰ যিসমূহ মেধাৱী শিক্ষাৰ্থী আছে সেই মেধাৱী শিক্ষাৰ্থীসকলে 30 নৱেম্বৰৰ তাৰিখটোত স্কুটি লাভ কৰিব। 75% নম্বৰ লাভ কৰা ছাত্ৰই স্কুটি লাভ কৰিব বিশেষ জাননী জাৰি কৰা হৈছে। সেই জাননীখন ইতিমধ্যে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত যিসকল ছাত্ৰী উত্তীৰ্ণ হৈছে সেই ছাত্ৰীসকলক স্কুটি প্ৰদান কৰিব আৰু লগতে এইবাৰ ছাত্ৰকো যিহেতু স্কুটি প্ৰদান কৰাৰ আশ্বাস দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 75% নম্বৰ লাভ কৰা ছাত্ৰই স্কুটি লাভ কৰিব। 30 নৱেম্বৰত এক বিশাল কাৰ্যসূচী, এক বিশাল সভা পতা হৈছে খানাপাৰা পশু চিকিৎসালয় খেলপথাৰত। এই বিশাল বৃহৎ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। সেই কাৰ্যসূচীত উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী। আৰু কামৰূপ আৰু কামৰূপ মহানগৰ জিলাৰ যিসমূহ মেধাৱী ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব স্কুটিসমূহ।